হেল্ল' শুভাকাংক্ষী বন্ধুসকল, দেখিছেনে মই এফালে যাবলৈ ৰেডি হৈ আছোঁ, কিন্তু ক'লৈ যাম ময়ো নাজানো। খুৰাৰ ছোৱালীজনীয়ে মানে ফোন কৰি মাতিলে, তাই ক'বালে লগ ধৰিছে, মানে ফুৰিবলৈ যাবলৈ লগ ধৰিছে। কলেজৰ পৰা আহি পাইছোঁহিয়ে আৰু লগালগ ওলাই মেলি এয়া ৰেডি হৈ গ'লোঁ। এতিয়া যাওঁচোন বলক, ক'লৈ যাওঁ ময়ো গম পাম, একেলগে আপোনালোকেও গম পাব। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। মোৰ বেকগ্ৰাউণ্ডটো দেখি আপোনালোকে হয়তো গমেই পাইছে মই ক'লৈ আহিছোঁ এতিয়া। হয়, এতিয়া মই আছোঁ নাহৰৰ দেশ ডিব্ৰুগড় ইউনিভাৰ্চিটিত, আৰু ইয়াতে যিহেতু খুৰাৰ ছোৱালীজনী থাকে, তাইক লগ কৰিম আৰু তাইক লগ কৰি যাম। তাই য'লৈ লগ ধৰিছে তালৈ যাম। গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে। এই খুৰাৰ ছোৱালীজনীক লগ পালোঁ, চাওঁ এইফালে, আৰু লগত নিহাৰিকাও আহিছে মোৰ লগত। এতিয়া আমি যাম ব্লছম এক্সটিকা, ডিব্ৰুগড় চেতিয়া চুকত আছে। মই ভাবিছিলোঁ কি ব্লছম এক্সটিকাখন এখন ৰিজৰ্ট, কিন্তু এতিয়াহে গম পাইছোঁ যে সেইখন এখন নাৰ্চাৰী। চাওঁ তাত কি কি আছে। ব্লছম এক্সটিকাৰ এণ্ট্ৰি ফি হৈছে 30 টকা। সেইবোৰ উঠি মোৰ বৰ ভাল লাগে। মই বহু দে, ইয়াৰ পৰা আমি অকণমানো আগবাঢ়ি যাবই পৰা নাই। ইফালে কি আছে আমি চাবলৈ যাবই পৰা নাই। এইখনে আমাক মুহিত কৰি ৰাখিছে। বলক এতিয়া আগবাঢ়ি যাওঁ, হয়নে? অলপ আগবাঢ়ি যাওঁ, ফটো মাৰিহে যাব, ৰ'ব, আপোনালোকে পিছত দেখাম। আগবাঢ়ি গৈ ইয়াৰ পৰা নামি গৈছোঁ আৰু আইঐ ভৰিটো মাজত সোমাই গ'লে যাব। কি ধুনীয়া পৰিৱেশ, আবেলি সময়কণ আপোনালোকে ইয়াত উপভোগ কৰিবলৈ আহিব পাৰে, হয়নে? কিমাননো আৰু ব্যস্ত থাকিব, অলপ নিজৰ মাজতে সময় কটাবলৈও ইয়াত আহিব পাৰে। সেউজীয়াবোৰে মানুহক সঁচাকৈ বৰকৈ আকৰ্ষণ কৰে, নহয় জানো? ইয়াত আহিব আপোনালোকে, বহুত ভাল লাগিছে। প্ৰথমবাৰ আহিছোঁ আৰু সকলোৰে মুখত আগৰ পৰা শুনি আছিলোঁ এই ব্লছম এক্সটিকাৰ কথা। আজি আহিছোঁ, নিজ চকুৰে চাইছোঁ, বহুত ভাল লাগিছে সেইটো কাৰণে। প্ৰকৃতিৰ মাজত এটা আবেলি, ইয়াত কি নাই? ইয়াত সেউজীয়া আছে, ইয়াত পানী আছে, আপোনালোকে আহিব চাবহি। এটা আজি মানে আবেলিটো আমাৰ খুব সুন্দৰকৈ আমি উপভোগ কৰিব পাৰিছোঁ বুলি ক'ব পাৰোঁ। সদায় মানে কলেজ গৈ আছোঁ, মানে কি হ'ল, সদায় একেটা ৰুটিনেই, আৰু আজি আহি গ'লোঁ আবেলি খুৰাৰ ছোৱালীজনী বাৰ্বিক, মানে তাইক বহুত বহুত ধন্যবাদ, তাই যে আমাক ইয়ালৈ মাতি আনিলে, তাইৰ জহতে আজি ইয়ালৈ আহিব পাৰিলোঁ। খুব ভাল লাগিছে ইয়ালৈ আহি, দেখিছে আপোনালোকে মই কিমান ফূৰ্তি কৰিছোঁ। আমাৰ হাছনাবাৰ ফটো ছেশ্যন চলি আছে আৰু ইয়াৰ পৰা খুব ধুনীয়া লাগিছে সূৰ্যটো দেখিবলৈ। মই নাজানো কিমান আপোনালোকে দেখা পাইছে, কিন্তু মই নিজ চকুৰে খুব ধুনীয়াকৈ দেখিছোঁ। বহুত ভাল লাগিছে পৰিৱেশটো ইয়াত আহি, আৰু ইয়াত
এবছৰ ইমান ধুনীয়া দৃশ্য। আৰু দেখিছো পিছফালৰ পৰা ফটো মাৰিছে, চক ফটোগ্ৰাফাৰ ফটো। আৰু এই চকীখন দেখিছেনে, এই চকীখনত বহিও ইয়াৰ পৰিৱেশটো খুব ধুনীয়াকৈ উপভোগ কৰিব পাৰিব। মই আহি বহিয়ে দিছোঁহি আৰু। ইয়াত কিন্তু ঠেলিব পৰা নাই আৰু মোক ঠেলা মানুহ বনাইছে, টাইটানিকৰ ফিলিং লৈ আছো। দেখিছে কি ভাল লাগিছে। আৰু এনেদৰে ইয়াত ডাষ্টবিন বনাই ৰখা হৈছে আৰু পৰিৱেশটো তেওঁলোকে প্লাষ্টিক মুক্ত হিচাপে গঢ়ি তুলিবলৈ প্ৰয়াস কৰিছে। আৰু ইয়াত জুল নাও আছে, সৰু ল'ৰা ছোৱালী খেলাৰ কাৰণে বহুত ব্যৱস্থা আছে, দেখিছেনে উঠিব পাৰে। এইবোৰ সৰু ল'ৰা ছোৱালীৰ হয়, সৰু ল'ৰা ছোৱালী উঠে আৰু এইবোৰত। আৰু ইয়াত উঠিছে, জুলনা খেলিছে। আৰু জুলনা খেলি ময়ো বহুত ভাল পাওঁ দেই, জুলনা পালে আৰু একো নালাগে। আৰু ইয়াত চাংঘৰ আছে, দেখিছেনে পাগল পাগল। কি ভাল লাগিছে। আৰু এইফালে দেখিছে নাই, মানে কাৰো শান্তি নাই, কাৰো শান্তি নাই আৰু চব হাঁহি আহি পাগল হৈ গৈছে, মানে ফূৰ্তি কৰিছে। জুলনা খেলি কোনে কোনে ভাল পায় আপোনালোকৰ, কমেণ্ট এটা কৰি জনাওক আকৌ দেই। খাদ্য উপভোগ কৰিবলৈও ইয়াত বহুত জেগা আছে, চক এইবোৰ কাঠৰ ইয়াত বনাই থৈছে, গছৰ মুহা আছে, গছৰ মুহা এনেকৈ বহা হেৰি কৰি বনাই থৈছে। আৰু ইয়াত চাওকচোন এইবোৰ দেখিছেনে, এই গছৰ ওপৰতো লাইট দিছে, কি ধুনীয়া লাগিছে ন। এনেকৈ ট্ৰি হাউচো আছে, বলক পটককৈ উঠি গৈ চাই আহোঁ, সোনকাল কৰোঁ নহ'বা দেৰি হৈ যাব ন, আকৌ পি জি যাবও আছে। পটককৈ দেখাই লওঁ আপোনালোকক, ইয়াতো ফুলৰ টাব থৈ দিছে, চক বহি খাব পাৰিব। ইয়াত আৰু ওপৰলৈ যাব পাৰি ন। আচলতে এনেকুৱা জেগাবোৰৰ পৰা আমি এটা শিক্ষা ল'ব পাৰোঁ কেনেদৰে স্বাৱলম্বী হ'ব পাৰি। এয়া পাহাৰ বগাই বগাই আহিছোঁ আৰু ওপৰলৈ যাব লাগিব, বল আৰু ওপৰলৈ যাব লাগিব, ফাইনেলি পাইছোঁহি আৰু। তাৰ পৰা ইয়াৰ ভিউটো কেনেদৰে এখন নাৰ্চাৰী, এখন বাগান ইমান সুন্দৰ ৰূপত মানুহৰ আকৰ্ষণীয় কৰি গঢ়ি তুলিছে। ইয়াৰ প্ৰতিষ্ঠাপক, ইয়াৰ কৰ্মকৰ্তাসকলক আচলতে আমি বহুত বহুত ধন্যবাদ দিব লাগিব, কিয়নো তেওঁলোকে প্ৰকৃতি ৰক্ষাৰ বাবে ইমান ধুনীয়া, ইমান সুন্দৰ এটা পদক্ষেপ গ্ৰহণ কৰিছে। এতিয়া আমি যাম ওলমা দলং, আৰু ইয়াৰ এণ্ট্ৰেঞ্চ আছে ওলমা দলং, আৰু ইয়াতে আছে ওলমা দলংখন এনেকৈ বাগানৰ মাজে মাজে ৰাস্তা।
মা দলঙত আৰু ইয়াত উঠিবলৈ দিছে বাহে বাহে ষ্ট্ৰাগল কৰি কৰি উঠিব লগা আছে বলক এহেঁতি ভগৱানৰ নাম লৈ উঠিছে মাই গড চাওক চাওঁ হিলি হিলি গৈছে ঐ সিমান নিহিলাবি আমাৰ এই অসতে খুব হিলাইছে ইমান নিহিলাবি আপোনালোকে আজি আমি আবেলি আৰু গধূলিটো ইমান ধুনীয়াকৈ উপভোগ কৰিলোঁ আপোনালোকেও আহিব পাৰে ইয়ালৈ নিজৰ আপোনজনৰ লগত বন্ধুৰ লগত পৰিয়ালৰ লগত বহুত ভালকৈ এনজয় কৰিব পাৰিব সেউজীয়াৰ মাজত তাৰপিছত ইয়াত পানী দেখিব আপোনালোকে ওলমা দলং আছে নাই কি ন আপোনালোকে সব দেখিলেই আহিব আৰু মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ মানে মই যিখিনি ফূৰ্তি কৰিছোঁ আপোনালোককো তাৰ অংশীদাৰ কৰিছোঁ যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে আপোনালোকে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটোত যদি নতুন আহিছে তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আগতেও কৈছোঁ যিহেতু আপোনালোকৰ সঁহাৰিহে মোক আগুৱাই লৈ যোৱাত সহায় কৰিব আজিলৈ এৰিছোঁ দেৰি হ'ল বহুত দেৰি হ'ল এতিয়া যাব লাগে পি জি যাওঁ আজিলৈ এৰিছোঁ আকৌ আহিম দেই বাই